Hello students, this is part 10 of our topic-wise journey of the chapter Polynomials. I hope তোমালোকে already part 9 to চাই আহিছা because আমি step by step conceptবোৰ build কৰি গৈ আছো আৰু last ভিডিঅ'ত আমি discuss কৰিছিলো algebraic identities. এই ফৰ্মুলা কেইটা বহুত ইম্পৰ্টেণ্ট হয় in mathematics আৰু যদি তোমালোকে মিছ কৰিছা then pause this video আগতে এবাৰ গৈ সেই ভিডিঅ'টো চাই পেলাই কনচেপ্টটো বুজি লোৱা and then come right back. ভিডিঅ'টোৰ লিংক তোমালোকে description and pin comment-ত পাই যাবা। আৰু আজিৰ ভিডিঅ'টোত আমি চাম algebraic identity ইউজ কৰি কেনেকৈ আমি polynomials multiply কৰিব পাৰো আৰু expand কৰিব পাৰো। So let's continue. So এতিয়া চোৱা first question. Use suitable identities to find the following product. এক্সামতো তোমালোকক দি দিব পাৰে যে use suitable identity তেতিয়াহ'লে কিন্তু তোমালোকে identity এপ্লাই কৰিবই লাগিব। যদি এনে expand কৰিব যোৱা distributive property ইউজ কৰি তেতিয়া কিন্তু নহ'ব। আৰু যদি নিদিয়েও তেতিয়া তোমালোকে ট্ৰাই কৰিবা আইডেন্টিটি ইউজ কৰিবৰ কাৰণে কাৰণ আইডেন্টিটি যেতিয়া ইউজ কৰিবা তেতিয়া কি হয় আমাৰ ক্যালকুলেশনছবোৰ বহুত ইজি হৈ পৰে আৰু বহুত শৰ্টকাট হৈ যায় ঠিক আছে সো এটা চোৱা ফাৰ্স্টটো দিছে x + 4 মাল্টিপ্লাইড বাই x + 10 সো আগতে হলে কি কৰিলো হয় আমি x দি এবাৰ ইয়াক মাল্টিপ্লাই কৰিলো হয় 4 দি এবাৰ ইয়াক মাল্টিপ্লাই কৰিলো হয় দেন x দি এবাৰ এটুক মাল্টিপ্লাই 4 দি এবাৰ এটুক 4 দি এবাৰ f2 সো এটা বহুত লম্বা প্ৰসেস হৈ গল হয় হয়নে তাৰপিছত আকৌ আমি এড বা মাল্টিপ্লাই কৰিব লাগিল হয় এন্ড সো অন বাট এতিয়া যেহেতু আমি আইডেন্টিটি জানো সো এতিয়া আমি চাব লাগিল যেহেতু কোনটো আইডেন্টিটিত পৰি আছে সো এটো চোৱা ইয়াৰে ফাৰ্স্ট কোয়ান্টিটি কিটা সেম আছে সেকেন্ড কিটা বেলেগ আছে সো কোনটো আইডেন্টিটিত ফাৰ্স্ট কোয়ান্টিটি সেম আছিল বাট সেকেন্ড কোয়ান্টিটি বেলেগ আছিল হেতু আছিল আমাৰ x + a into x + b এতুত আছিল হয়নে সো তোমাৰ এই কোৱেশ্চনটোৰ কাৰণে a কি হ'ব a হ'ব this 4 আৰু b হ'ব মানে 10 আৰু ফাৰ্স্ট কিটা তো obviously x আছে আমাৰ কাৰণে সো ফৰ্মুলা মতে কি আছিল এবাৰ মই লিখি দিছো ফৰ্মুলা মতে আছিল x² প্লাস দেন a আৰু b কিটা এবাৰ এড কৰিম মাল্টিপ্লাই উইথ x এন্ড দেন a আৰু b মাল্টিপ্লাই কৰিম এবাৰ হয়নে সো এটো চোৱা সো এটো হৈ যাব x² প্লাস এবাৰ a আৰু b কিটা এবাৰ এড কৰিম সো 4 + 10 কৰিম মাল্টিপ্লাই উইথ x এন্ড দেন a আৰু b এবাৰ মাল্টিপ্লাই কৰিম বাস এখিনি আছিল সো এটো হৈ যাব x² প্লাস 14x প্লাস 40 হৈ গল সো তিনটা স্টেপতে আমি দুটা পলিনোমিয়াল মাল্টিপ্লাই কৰিব পাৰিলো উইদাউট ইউজিং দ্য ডিস্ট্ৰিবিউটিভ প্ৰপাৰ্টি সো ডিস্ট্ৰিবিউটিভ প্ৰপাৰ্টি ইউজ কৰিলে আমি পাঁচটা বা ছটা স্টেপ কৰিব লাগিল হয় কিন্তু এটা যেহেতু আমি আইডেন্টিটি এপ্লাই কৰিব জানো সো আমি বেসিক্যালি তিনটা স্টেপতে আনসাৰটো উলাই দিব পাৰিম হয়নে এটা নেক্সট কোৱেশ্চনটো চোৱা নেক্সট কোৱেশ্চনটো কি আছে x + 8 into x - 10 এটা ইয়াৰ কাৰণে কি আইডেন্টিটি আছে আমাৰ লগতো x + a into x - b বুলি আকৌ আইডেন্টিটি নাছিল ৰাইট সো ইয়াক কি কৰিম আমি ইয়াক আমি সেই আইডেন্টিটিত কনভাৰ্ট কৰি লম যেটো আমি জানো সো বেসিক্যালি আমাৰ কাৰণে যেটো আইডেন্টিটি আছিল তাত a আৰু b আগত সদায় প্লাস সাইন আছিল সো ইয়াকো আমি ইন টার্মস অফ প্লাস লিখি লম এবাৰ x + 8 and this is x plus আৰু -10 তো আমি ব্র্যাকেটত ঘুমাই দিম রাইট সো এনেকে আমি কৰিব পাৰিম নে প্লাস প্লাসে মাইনাসে যেহেতু মাইনাস হয় এতিয়া আমাৰ কাৰণে কি হৈ গল এতিয়া আমাৰ কাৰণে এটো হৈ গল a মানে হল 8 আৰু b মানে হল -10 ইজি সো এটো আমি লিখিব পাৰিম যে x² প্লাস দেন কি আছিল দেন আছিল আমাৰ a + b আছিল সো এবাৰ মই লিখি লৈছো গোটেইটা স্টেপ পুৰা পুৰি যেতিয়া তোমালোকে ভালকে কৰিব পাৰা হ'ব তোমালোকে এই স্টেপবোৰ স্কিপ কৰিব পাৰা into x and then a into -b so this is x² plus 8 plus a minus a minus 10 and then plus a minus a হৈ যাব -8 into 10 80 so এটো পাই যাম আমি x² plus minus twice x minus 80 so এটো যদি আমি ভালকে লিখো x² minus twice x minus 80 right so এটো তোমালোকে এটা লাগিছে যে এটো বহুত দীঘল হৈছে আমাৰ but then মই এটো তোমালোকক each and every step ভালকে এক্সপ্লেইন কৰি দিছো যাতে তোমালোকৰ কনফিউজন নহয় so তোমালোকে এবাৰ যেতিয়া এটো বস্তু শিকি লবা ডাইৰেক্টলি তোমালোকে ফৰ্মুলা ইউজ কৰা আমি কইলে এনে কেনেকে কৰিলো হয় a² plus a plus b plus a minus হৈ যাব এখানে -10 লিখি দিছো and then plus a minus হ'ব so 8 into 10 so x² - 2x - 80 এগে তিনটা স্টেপ লাগিব so তোমালোকে এবাৰ ভালকে স্টেপস কিটা শিকি লোৱা এটাই তোমালোকে স্টার্টিং অত শর্টকাট মাৰা কথা নাভাবিবা স্টার্টিং অত গোটে স্টেপস কিটা ভালকে শিকি লোৱা যাতে তোমালোকৰ সিলি মিস্টেক্স নহয় আৰু এবাৰ যেতিয়া স্টেপ কিটা শিকি পেলাই যেতিয়া মাইন্ডত বহি যাব তাৰপিছত তোমালোকে আৰামছে শর্টকাট মাৰি পেলাই আনসাৰ উলাই দিব পাৰিবা ঠিক আছে আই হোপ তোমালোকে এইটো আইডেন্টিটি বুজি পাইছা
এতিয়া হা আমি আৰু কেইটামান কুৱেশ্যন চাওঁ অন দ্য সেম আইডেন্টিটি এইটো আছে চোৱা 3x plus 4 3x minus 5 সো ইয়াতো কি আছে ফাৰ্স্ট কোৱান্টিটি কিটা সেম আছে সেকেন্ড কিটা বেলেগ আছে সো ইউজ তো হ'ব কোনটো x plus a into x plus b কিন্তু ইয়াতে x ৰ ভ্যালু কি আছে ইয়াতে x আছে 3x হৈ পেলাই দে সো এটো কেয়ারফুল সো ইয়াতে এটো হল x এটো হল a এটো এগেইন x এটো হৈ যাব আমাৰ b সো ইয়াক আমি ফাৰ্স্টতে এবাৰ সজাই লও এটো হল 3x plus 4 and then 3x plus minus 5 so এটা ফার্স্টতে কি আছিল x স্কয়ার আছিল সো এটো মই x ৰ জাগাত মোৰ যেটো ভ্যালু আছে x ৰ কাৰণে মোৰ কাৰণে তো x ৰ জাগাত 3x আছে সো মই 3x হোল স্কয়ার লিখিম সো x স্কয়ার প্লাস এবাৰ কি আছিল a আৰু b এড কৰিম ইয়াতে b ৰ আগত মাইনাস আছে ন সো প্লাসে মাইনাসে মাইনাস হৈ যাব এবাৰ সেই স্টেপটো আমি স্কিপ কৰিম দে সো দিস ইজ a plus b মানে প্লাসে মাইনাসে মাইনাস হৈ গল দেন মাল্টিপ্লাইড বাই x মানে মোৰ 3x আছে plus a into b so 4 into minus 5 so eto hoy jabo ki 9x square 4 minus 5 mane hol minus 1 into 3 mane hol minus 3x and then plus a minus 5 4 ja 20 bas so 9x square minus 3x minus 20 বুজি পাইছা তোমালোকে এটো I hope বুজি পাইছা যদি কিবা ডাউট আছে মই কমেন্ট সেকশনত জনাব নাপাহৰিবা মই এনেকুৱা ধৰণৰ আৰু কোৱেশ্চন লৈ যদি লাগে তোমালোকক ভিডিও বনাই দিম ঠিক আছে Next আহিল সোয়া এতিয়া y square plus 3 by 2 y square minus 3 by 2 এটা তো ইয়াতো সেম আছে ন এটো তো ফার্স্ট কোয়ান্টিটি কিটা সেম আছে বাট দেন যদি ভালদৰে তোমালোকে মন কৰা ইয়াত তোমালোকে দেখা পাবা যে সেকেন্ড কোয়ান্টিটি কেটাও সেম আছে সো কোনটো এক্সপ্ৰেছনত বা কোনটো আইডেন্টিটিত ফার্স্ট আৰু সেকেন্ড কোয়ান্টিটি দুইটা সেম আছিল হেতু আছিল x plus y into x minus y ইয়াতে এবাৰ প্লাস আহি আছে এবাৰ মাইনাস আহি আছে বাকি সব সেম আছে হয়নে and x plus y into x minus y মানে কি আছিল x square minus y square যি দুটা কোয়ান্টিটি থাকে কোয়ান্টিটি দুটা স্কয়ার কৰিম আৰু মাবাস মাইনাস কৰি দিম আমি ৰাইট সো ইয়াতে মূল কাৰণে এটো হৈ আছে x ৰ ভ্যালু এইটো হৈ আছে y ৰ ভ্যালু এটো হৈ আছে x ৰ ভ্যালু এইটো হৈ আছে y ৰ ভ্যালু ৰাইট সো আমি কি লিখিব পাৰিম যে x square x মানে y square আছিল ন তোমালোকে সোয়া ইয়াতে x মানে y square আছিল সো হে কাৰণে ইয়াতে যেহেতু ফৰ্মুলাত মই x square ইউজ কৰিব লগা হৈছে সো মই ইয়াতে x ৰ যেটো ভ্যালু আছে তাৰ ওপৰত মই আকৌ স্কয়াৰ লগাব লগা হৈছে সো যেটো y square আছে তাৰ ওপৰত মই এগেইন স্কয়াৰ লগাইছো minus 3 by 2 whole square যেটো মোৰ y আছিল তাৰ ওপৰত স্কয়াৰ আহি যাব সো y square whole square পাৱাৰৰ ওপৰত পাৱাৰ থাকিলে কি হয় পাৱাৰ কিটা মাল্টিপ্লাই হৈ যায় minus এটো কি আছে 3 by 2 whole square মানে স্কয়াৰ টো দুইটাৰ ওপৰতে এপ্লাই হ'ব সো এটো হৈ যাব 3 square মানে 9 and 2 square মানে 4 easy so this is x plus y into x minus y so দুইটা কোয়ান্টিটি যদি সেম থাকে মাজত জাস্ট এবাৰ প্লাস আহে এবাৰ মাইনাস আহে তেতিয়া হলে আমি এটো ফৰ্মুলা ইউজ কৰিম বুজি পাইছা তোমালোকে দেন নেক্সট আহিল আমাৰ 3 minus twice x 3 plus twice x so এটো কোৱেশ্চনটো এগেইন দেখা পাইছো যে ইয়াতে ফার্স্ট কোয়ান্টিটি কিটা সেম আছে which is x আৰু সেকেন্ড কোয়ান্টিটি কিটাও সেম আছে which is y আৰু মাজত এবাৰ প্লাস আছে এবাৰ মাইনাস আছে ইয়াতে মাইনাস টু বৰ ফার্স্ট আছে এটো আমি কৰিব পাৰিম ৰাইট বিকজ আমাৰ ক্লাস 8 তোমালোকে পাইছিলা ন যে মাল্টিপ্লিকেশনত কি হয় যিবোৰ নাম্বাৰস থাকে বা যিবোৰ কোয়ান্টিটি থাকে দোজ আৰ কমিউটেটিভ মানে তুমি তাক a into b কৰা আৰু b into a কৰা সেম বস্তু সো এটো কি হ'ব x square minus y square right so y মানে মোৰ আছে twice x oh sorry y মানে মোৰ আছে twice x so twice x ৰ ওপৰত হোল স্কয়াৰ হৈ গৈছে অকল যদি তোমালোকে 2x স্কয়াৰ কৰি লিখা তেতিয়া কিন্তু ভুল হ'ব কাৰণ ইয়াতে স্কয়াৰটো অকল x ৰ ওপৰতহে আছে হয়নে 2 ৰ ওপৰটো স্কয়াৰ নাই বাট আমাৰ ফৰ্মুলা মতে কি লাগে যেটো আমাৰ সেকেন্ড কোয়ান্টিটি আছে গুটে কোয়ান্টিটিৰ ওপৰত আমাৰ স্কয়াৰ লাগে হয়নে সো এই কাৰণে twice x হোল স্কয়াৰ দিবা সো 3 স্কয়াৰ মানে 9 মাইনাস এটা কি হ'ব স্কয়াৰ দুইটাৰ ওপৰত এপ্লাই হ'ব সো দিস উইল বি 4x square I hope বুজি পাইছা তোমালোকে আমি এতিয়ালৈকে দুটা আইডেন্টিটি এপ্লাই কৰিলো না x plus a into x plus b আৰু x plus y into x minus b সো হা আমি আৰু কেটামান কোৱেশ্চন চাও এটো কোৱেশ্চন সো তোমালোকে কি দিছে evaluate the following product without multiplying directly আমি একিটা आंसर কিটা ওলাব লাগে সো আমি ইয়াতো কি কৰিম algebraic identities ইউজ কৰিম সো 103 multiplied by 107 সো দুইটা নম্বৰে কি হয় 100 ৰ পৰা ওচৰত আছে হয়নে সো মই কেনেকৈ লিখিব পাৰিম মই
100 plus 3 multiplied by 100 plus 7 লিখিব পাৰিম নে নাই পাৰিম আৰু এটো এটা কোনটো ফৰ্মুলা ৰাখা যেন লাগিছে সোৱা ফাৰ্স্ট কোয়ান্টিটি কিটা সেম আছে সেকেন্ড কিটা কিন্তু বেলেগ আছে সো ইনটু x plus a into x plus b হল নে সো আমি ডাইৰেক্টলি ফৰ্মুলা এপ্লাই কৰিব পাৰিম সো এটো হৈ যাব x square plus a plus b into x plus a into b right formula jikhini asil ami he hisabote likhi goiso this is x square plus a plus b into x and then a into b clear hoise so etia bas ami calculation khini korile hol 100 er upor square ase 100 er duta zero ase square ot 4 ta zero hoi jabo 1 2 3 4 plus 7 plus 3 mane hol 10 10 into 100 hoi jabo amar 1000 plus 3 into 7 mane hol 21 so etu kiman pam ami 10000 plus 1 mane 11000 plus 21 so 11021 easy I hope বুজি পাইছা তোমালোকে কিবা যদি ডাউট থাকে মোক তোমালোকে কমেন্ট সেকশনত জনাবলৈ নাপাহৰিবা নেক্সট আছে 95 into 96 so 95 into 96 so 95 or 96 কাৰ ওচৰে পাজৰে আছে তোমালোকে ক'ব পাৰা যে এটো মই 90 plus 5 into 90 plus 6 লিখিব পাৰো হয়নে 90 plus 5 আৰু 90 plus 6 এনেকে লিখিব পাৰো কিন্তু সোৱা তোমালোকে 90 লগত মাল্টিপ্লাই কৰিবৰ কাৰণে আমাৰ কাৰণে অলপমান টান হয় হয়নে so instead of going for 90 আমি কি কৰিম ইয়া 100 minus 5 100 minus 4 এনেকৈ তো লিখিব পাৰো আমি হয়নে এইটা সোৱা ইয়াতে মাইনাস আছে বাট আমাৰ কাৰণে মাইনাসৰ ফৰ্মুলা তো নাছিল সো আমি তা কি কৰিম প্লাস কৰি লিখি লম যে 100 plus ব্র্যাকেটত -5 100 plus ব্র্যাকেটত -4 মই এটো তোমালোক সাইডত লিখি দিও কাৰণ মই মেইন এনসারত এটো বস্তু ডাইৰেক্টলি কৰিম সো 100 plus -5 100 plus -4 so এই স্টেপটো আমি এনেকে লিখিব পাৰিম মানে সো এনেকে যদি লিখি দিও মোৰ কাৰণে এগিটা হৈ গল x ৰ ভ্যালু যেগিটা ফার্স্ট নাম্বার আছিল কাৰণ সেম আছিল আৰু সেকেন্ড কিটা হৈ যাব মোৰ কাৰণে a আৰু b ৰ ভ্যালু ৰাইট বুজি পাইছা সো এটা সোৱা এটো হৈ যাব x square plus তাৰছত কি আছিল a plus b আছিল সো ইয়াতে হৈ যাব মোৰ -5 -4 x plus a into b so -5 into -4 ঠিক আছে so এটো হৈ যাব 100 square মানে 100 ৰ দুটা 0 so square ত 4 টা 0 -5 -4 is -9 so -9 into 100 -900 plus a minus এটো minus হৈ যাব and then 5 4s are 20 minus minus plus so this is plus 20 so 10000 ৰ পৰা যদি 900 গুছি যায় কিমান থাকিব 9100 থাকি যাব 9100 ৰ লগত যদি 20 এড কৰা কিমান পাবা 9120 পাবা হয়নে নহয় ইজি I hope এখিনলৈকে তোমালোকে বুজি পাই আছা so next question আছে আমাৰ 100 into 4 multiplied by 96 এটা এই দুটা নম্বৰ আমি দেখা পাইছো যে দুইটা নম্বৰ 100 ৰ ওচৰে পাজৰে আছে হয়নে কিমান ওচৰে পাজৰে আছে সোৱা 104 ক মই লিখিব পাৰিম 100 plus 4 and 96 ক মই লিখিব পাৰিম 100 minus 4 কৰি ঠিক আছে সো এটা এটো সোৱা কোনটো আইডেন্টিটি হৈ যাব ইয়াতে ফার্স্ট কোয়ান্টিটি কিটা তো সেম আছে সেকেন্ড কিটাও সেম আছে সো ফার্স্ট টুক মই x লৈ লো সেকেন্ড সেম থাকা কিটা মই y লৈ লো কাৰণ যেটো সেম আছে সো x plus y into x minus y হৈ গল সো which is x square minus y square সো এটো লিখিব পাৰিম x square minus y square মানে 100 square minus 4 square so 100 square মানে হল দুটা 0 তো 4 টা 0 আহি যাব -16 তো 16 so 10000 ৰ পৰা 16 গলে কিমান থাকিব এটা 10000 ৰ পৰা যদি 10 যায় তেতিয়া কিমান থাকিব তেতিয়া থাকি যাব 9990 তাৰ পৰা যদি আকৌ 4 মাইনাস কৰা সৰি আকৌ যদি 6 মাইনাস কৰা তেতিয়া থাকি যাব 9984 বুজি পাইছা I hope তোমালোকে এখিলৈকে বুজি পাইছা সো আজি আমি দুটা কোয়ান্টিটিৰ এক্সপানশন চালো algebraic identity ইউজ কৰি সো মোস্টলি আজি আমি x plus a into x plus b আৰু x plus y into x minus y ফৰ্মুলা কিটা চালো নেক্সট ক্লাছত আমি সাম যদি তিনটা কোয়ান্টিটি থাকে তেতিয়া হলে আমি তাক কেনেকৈ এক্সপান্ড কৰিব পাৰো সো এইটা কোৱেশ্চন তোমালোকে ভালকে প্ৰেক্টিস কৰা and then I'll see you in the next video
If you are still here, then you are not just surviving math, you are learning it. Drop any emoji in the comment section যদি তুমি আজি কিবা এটা নতুন বস্তু শিকিব পাৰিলা আৰু এই ভিডিঅটো তোমাৰ ক্লাছমেটছ বা ফ্ৰেণ্ডছক শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা যোনে মেথমেটিক্স বেয়া পায়। And I will see you in the next one.